মানুহ নহাকৈ কিয় সচিবালয়ত নহয় ফাইলৰ কাম? এই প্ৰশ্নৰ উত্তৰ বিচাৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰম্ভ কৰিব বিচাৰিছে এক নতুন অভিযান, নাম প্ৰজেক্ট সদভাৱনা। প্ৰশাসনক নিকা কৰাৰ বাবে প্ৰজেক্ট সদভাৱনা 1 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব প্ৰজেক্ট সদভাৱনা। এই উদ্দেশ্যে সোমবাৰে অসম সচিবালয়ৰ প্ৰায় 650 জন কৰ্মচাৰীৰ সৈতে মত বিনিময় অনুষ্ঠানত ভাগ ল'লে মুখ্যমন্ত্ৰীয়ে। এই অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে প্ৰজেক্ট সদভাৱনাৰ জৰিয়তে কেনেদৰে জনতাৰ সেৱা কৰা হ'ব সেই ব্যাখ্যা আগবঢ়ায়। মুখ্যমন্ত্ৰীৰ মন্তব্য, চেণ্ট্ৰেল ছেক্ৰেটেৰিয়েটৰ পৰিৱেশ নাই জনতা ভৱনত। হেলথি এটমছফেয়াৰ এটা ভাৰত চৰকাৰৰ তুলনাত আমাৰ অসম চৰকাৰৰ সচিবালয় যথেষ্ট কম। আৰু মাৰ্চ ফেব্ৰুৱাৰী মাহত আমাৰ সচিবালয়ত 2000 মানুহো এজ এ ভিজিটৰ্ছ আহে, তেনেকুৱা এটা এনভাইৰনমেণ্টত আমি আছোঁ। মুখ্যমন্ত্ৰীৰ প্ৰশ্ন, কিয় কামৰ বাবে সচিবালয়লৈ আহিব লাগে মানুহ? ছেক্ৰেটেৰিয়েটত কিয় মানুহ আহে? সাধাৰণতে ছেক্ৰেটেৰিয়েটত পলিচি ডিচাইড হয়, আমাৰ কৰিবলগীয়া কি কাম আছে, যদি কম্পেনচনেট এপইণ্টমেণ্ট আছে পলিচি ছেট, মাত্ৰ চিফ ছেক্ৰেটেৰীৰ পৰা ডেট এটা ল'ব লাগে আৰু মিটিংখন কৰিব লাগে, শেষ কৰিব লাগে। সময়ত ফাইলৰ নিষ্পত্তি নোহোৱাৰ বাবেই সচিবালয়লৈ জনতাৰ সোধবোৱা বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। এই মানুহবিলাক অহাৰ মূল কাৰণ হ'ল যে ডিছপ'জেল নোহোৱা, যে আমি কোনো কাম ডিছপ'জেল কৰিব নোৱাৰোঁ, আৰু ডিছপ'জেল কৰিব নোৱাৰা কাৰণে মানুহবিলাক আহি থাকে, কুইক টাইমত আহি থাকে। মুখ্যমন্ত্ৰীৰ মন্তব্য, এই ব্যৱস্থাৰ পৰিৱৰ্তন কৰিব লাগিব। গোটেই ব্যৱস্থাটোক আমি পৰিৱৰ্তন কৰিব লাগিব, এইটো হ'ল এটা সময়ৰ আহ্বান। ফাইলটো আমি ৰাখি থৈছোঁ অমুকজন আকৌ ঘূৰি আহিব বুলি, দুদিন পিছত দেখিব ফাইলটোৰ কাৰণে মানুহজন ঘূৰি অহা নাই, 3 দিনৰ পিছত গম পাব যে কোভিডত মানুহজন মৃত্যু হ'ল। তেওঁ সচিবালয়ৰ কৰ্মচাৰীসকলক সময়ৰ কাম সময়ত কৰিবলৈও আহ্বান জনায়। মোমেণ্ট উইল নট কাম বেক এগেইন, য'ত আমি আছোঁ তাতে আমি থকা সময়খিনি হাউ উই কেন ইউজ। মুখ্যমন্ত্ৰীয়ে কয় প্ৰজেক্ট সদভাৱনাৰ জৰিয়তে নিষ্পত্তি কৰা হ'ব পুৰণি ফাইল। প্ৰজেক্ট সদভাৱনা ইজ এ ইম্পৰ্টেণ্ট ষ্টেপ ইন দিছ ডিৰেকশ্যন। ইয়াত আমি কি কৰিম, ভেৰি চিম্পল, আমাৰ অফিচত বহুত পুৰণা ফাইল জমা হৈ আছে, ফাইলবিলাক আমি ডিছপ'জ কৰিব লাগিব বাই টেকিং কালেক্টিভ ডিচিশ্যন। কেনেকৈ নিষ্পত্তি কৰা হ'ব পুৰণি ফাইল সেই কথাও ক'লে মুখ্যমন্ত্ৰীয়ে। এটা আমি পৰ্টেল অপেন কৰি দিম য'ত ৰাইজে ফাইলৰ নম্বৰ দিব, ৰাইজে চিঠিৰ নম্বৰ দিব, প্ৰত্যেক ডিপাৰ্টমেণ্টত এজন নোডেল অফিচাৰ হ'ব, হি উইল মনিটৰ দ্য পৰ্টেল। নিজৰ ডিপাৰ্টমেণ্টৰ যিকেইটা ফাইল নম্বৰ আহিছে প্ৰিন্সিপাল ছেক্ৰেটাৰীৰ লগত কথা পাতি ডেট উইল বি ডিষ্ট্ৰিবিউটেড। মুখ্যমন্ত্ৰীৰ ঘোষণা, প্ৰধান সচিব পৰ্যায়ত নিষ্পত্তি কৰিব নোৱাৰা ফাইল কেবিনেটে নিষ্পত্তি কৰিব। যিবিলাক ফাইল আপোনালোকে ডিসিশন ল'ব নোৱাৰে খালি মোৰলৈকে মার্ক কৰি আমি কেবিনেটত লৈ যাম, উইল ফিনিশ ইট অফ, কিবা নহয় কিবা ইনোভেশন ওলাব, কিবা নহয় কিবা ধৰণে সমাধান কৰিম। প্ৰজেক্ট সদভাৱনাৰ জৰিয়তে 10 মেৰ পূৰ্বে শেষ কৰা হ'ব সকলো ফাইলৰ কাম। 10 মেৰ আগত আমি ফাইলখিনি শেষ কৰি দিম। শেষ মানে সকলো ফাইলৰ যে আনসাৰ পজিটিভ হ'ব এইটো নহয়, কোনোবা মানুহে বেয়াও পাব যে তেওঁক আমি জনাই দিলোঁ যে ইয়োৰ পিটিশ্যন হেজ বিন ৰিজেক্টেড, কাৰণ গভৰ্ণমেণ্টততো চব কাম আমি কৰিব নোৱাৰোঁ। অৱশ্যে প্ৰথম পৰ্যায়ত নতুন চৰকাৰে দায়িত্ব লোৱাৰ পূৰ্বৰ ফাইল নিষ্পত্তি কৰা হ'ব, পৰৱৰ্তী পৰ্যায়ত একাধিক্ৰমে নিষ্পত্তি হ'ব অন্যান্য ফাইলসমূহ। আমাৰ চৰকাৰে দায়িত্ব লোৱাৰ আগৰ ফাইলখিনিহে আমি ক্লিয়াৰ কৰিম, চ' লেটেষ্ট ফাইলখিনি লাষ্ট 8 মাহ বা 9 মাহৰ ফাইলখিনি আমাৰ নিজস্ব গতিত গৈ থাকিব। প্ৰতিটো বিভাগৰ প্ৰধান সচিবে তেওঁৰ বিভাগত পেণ্ডিং ফাইল নাই বুলি নিশ্চিত কৰিব লাগিব। গাঁৱৰ মানুহ বহুতে পৰ্টেল নাজানিব, কোনোবাই বাই হেণ্ড পঠাব, আৰু কোনোবাই নপঠালেও এভৰি প্ৰিন্সিপাল ছেক্ৰেটেৰী উইল এনচিয়'ৰ যে তেওঁৰ ডিপাৰ্টমেণ্টত আৰু কোনো ফাইল জমা নাই। 11 মেৰ পৰা সচিবালয়ক ই অফিচ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব। 2023ৰ 10 মেৰ পূৰ্বে
সম্পূৰ্ণ কৰা হ'ব এই প্ৰক্ৰিয়া টেকনলজি লৈকে যাব লাগিব মই এনআইচিক ৰিকুৱেষ্ট কৰিম যে আমাৰ হ্যান্ড হোল্ড ট্ৰেনিং ইয়াতে আমি যিটো কৈছো এটো নহয় ডিপাৰ্টমেণ্টৰ প্ৰিন্সিপাল সেক্রেটাৰী সকলে ৰুটিন বনাই নিজৰ নিজৰ এমপ্লয়ি খিনি খুব ধুনিয়াকৈ ট্ৰেইন কৰি দিয়ক আৰু 11 মেৰ পৰা আমি ই অফিচত যাবৰ কাৰণে চেষ্টা কৰিম 2023 10th মেৰ আগত উই শুড বি অন ই অফিচ ব্যুৰো ৰিপৰ্ট DY365